নমস্কাৰ বন্ধুসকল, চি হেল্পাৰ চেনেলত আপোনালোকে সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ ভিডিঅ'টো দেখাব আপোনালোকে গমে পাইছে যে আপোনালোকৰ গ্ৰেড থ্ৰী ৰিজাল্টৰ এখন নটিচ আহিছে, যিহেতু আছাম ট্ৰিবিউনত দ্য আছাম ট্ৰিবিউন নিউজ পেপাৰখনত এটা নটিচ আহিছে এখন গ্ৰেড থ্ৰী ৰিজাল্টৰ ওপৰত, যিহেতু অহাকালি ছয় তাৰিখে যিহেতু ৰিজাল্টটো দিব, গতিকে ছয় তাৰিখে ৰিজাল্টৰ ওপৰত এটা নটিচ আহিছে নতুন। এই নটিচখনত আপোনাৰ লিখা আছে যে 6 তাৰিখে ছেভ অনলাইন ৱাৰ্জিত 11টা বজাৰ পিছত ৰিজাল্টটো দিয়া হ'ব। গ্ৰেড থ্ৰী ৰিজাল্টটো 11টা বজাৰ পিছত দিয়া হ'ব। আৰু ৰিজাল্টৰ বিষয়ৰ ওপৰত কিছু কথা ক'বলগীয়া আছিল আপোনালোকক। এইবাৰ ৰিজাল্টটোৰ লগতে এইবাৰ কাট অফো দিব, আপোনালোকে কিমান নম্বৰ পাইছে কি কেনেকুৱা, আৰু কাট অফটো কিমান আহিছে, অ' বি চি বা জেনেৰেল SC ST কেনেকুৱা কাট অফ আহিছে আপোনালোকে সকলোৱে চাব পাৰিব। নিজৰ নিজৰ ব্যক্তিগত বিষয়টোৰ ওপৰত আপোনাৰ ব্যক্তিগত ৰিজাল্টত আপোনালোকে চাব পাৰিব, আপোনালোকে কিমান মাৰ্ক পাইছে, আপোনালোকৰ কাট অফ কিমান আহিছে, আপোনালোকৰ কাষ্টত কিমান আহিছে কাট অফ, এইগিলা সকলো চাব পাৰিব। গতিকে পোষ্টটো চাই লওক, একদম লাষ্টৰ পৰা তলৰ চেক লাষ্টৰ পৰা একদম তলৰ পৰিগ্ৰাফটো, তাৰ কাট অফ মাৰ্ক অফ ইচ কেটেগৰী অফ পোষ্ট ইন ৰেচপেক্ট অফ পেপাৰ 3, পেপাৰ 4 আৰু পেপাৰ 5, মানে গ্ৰেড 3ৰ ফাৰ্ষ্ট পেপাৰ, ছেকেণ্ড পেপাৰ আৰু ড্ৰাইভাৰ এক্সামটো মানে 5 নম্বৰ, সেইখন হৈছে 5 নম্বৰ পেপাৰ। উইল বি এভেইলেবল ইন ছেবা ৱেবছাইটত এভেইলেবল হ'ব। ছেবা ৱেবছাইটত 6 তাৰিখে ৰিজাল্টটো দিব। ইণ্ডিভিজুৱেল মাৰ্ক শ্বেল বি ডিছক্লোজ অনলি আফটাৰ ডিক্লেৰেশ্যন অফ ফাইনেল ৰিজাল্ট। ৰিজাল্টটো দিয়াৰ পিছত আপোনালোকে নিজৰ নিজৰ ব্যক্তিগত নাম্বাৰবোৰ চাব পাৰিব বা কাট অফ কেনেকুৱা আহিছে তাকে চাব পাৰিব। তাৰ ওপৰ পেৰিগ্ৰাফটোত লিখা আছে, চাওক, দ্য ৰিজাল্ট অফ দ্য কেণ্ডিডেট ডিক্লেয়াৰ টু বি ছাকচেছফুল আৰ প্ৰভিজনেল এণ্ড ছাবজেক্ট টু বি টু ফুলফিলমেণ্ট অফ দ্য ইলিজিবিলিটি ক্ৰাইটেৰিয়া এজ প্ৰেছক্ৰাইব ইন দ্য এডভাৰ্টাইজমেণ্ট এণ্ড ভেৰাচিটি অফ দ্য ডকুমেণ্ট এণ্ড ডিক্লেৰেশ্যন মেড ডিউৰিং ফাইলিং অফ অনলাইন এপ্লিকেশ্যন। আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰাৰ সময়ত যিখিনি ডকুমেণ্টছ ছাবমিট কৰিছিলে, সেই ডকুমেণ্টছখিনি আপোনালোকৰ যেতিয়া নেক্সট লেভেল টেষ্টৰ কাৰণে আপোনালোকে যদি কোৱালিফাইড হয়, তেতিয়া নেক্সট লেভেল টেষ্টত যেতিয়া আপোনালোকে যি টেষ্ট হয়, স্কিল টেষ্ট হয় বা কম্পিউটাৰ টেষ্ট হয় বা যিকোনো টেষ্ট হয়, সেই টেষ্টৰ সময়ত আপোনালোকে সেই টেষ্টৰ লগতে আপোনালোকে ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন কৰিব লাগিব, মানে তেতিয়া ডকুমেণ্টছখিনি একেলগে ভেৰিফিকেশ্যন কৰিব। গ্ৰেড ফ'ৰৰ ৰিজাল্টৰ ক্ষেত্ৰত এনেধৰণৰ কোনো ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কোনো কথা কোৱা হোৱা নাছিল, কিন্তু এইটোত কৈ দিছে যে যি নেক্সট লেভেল যিটো টেষ্ট হ'ব, ৰিটেন টেষ্ট পাছ কৰাৰ পিছত নেক্সট লেভেল যিটো টেষ্ট হ'ব, সেই টেষ্টত এতিয়াই ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন কৰা হ'ব, মানে আপোনালোকৰ কি কি ডকুমেণ্টছ ছাবমিট কৰিছে সেইখিনি অৰিজিনেল হয়নে নহয় তাৰে ক্লেৰিফিকেশ্যনৰ কাৰণে ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন কৰা হ'ব। গতিকে কৈ দিছে যে একেলগে নেক্সট লেভেল যিটো টেষ্ট হয়, সেই টেষ্টৰ লগত আপোনালোকৰ ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন কৰা হ'ব। আৰু এইবাৰ কাট অফটো সকলোকে দিব, সকলোৱে ভাবিছিল যে কাট অফটো লাগে, সকলোকে লাগে যে কাট অফটো দিলে ভাল লাগে, যে এইখিনি নম্বৰ পাইছোঁ, এইখিনি নম্বৰৰ কাৰণে নাপালোঁ, এনেকুৱা সকলোৱে ভাবে। গ্ৰেড ফ'ৰ ৰিজাল্টৰ ক্ষেত্ৰত এইটো হৈছিল যে সকলোৱে কাট অফটো বিচাৰিছিল, কোনে কিমান মাৰ্ক পাইছিল এইটো চাব বিচাৰিছিল, কিন্তু সেইটো হোৱা নাছিল গ্ৰেড ফ'ৰত। কিন্তু গ্ৰেড থ্ৰীত এইবাৰ কৰি দিছে যে আপোনালোকে কিমান মাৰ্ক পাইছে গম পাব, বা আপোনালোকৰ কাষ্টৰ কাট অফ কিমান আহিছে, অ' বি চি কিমান আহিছে বা জেনেৰেলৰ কিমান আহিছে, SC ST কাট অফ কিমান আহিছে, সকলোৱে নিজে নিজে গম পাব। আপোনালোকৰ নিজৰ ৰিজাল্টত সকলোৱে গম পাব যে কাট অফটো কিমান আহিছে, তাৰ কাট অফটো সকলোৱে দেখাই দিব তাতে, আৰু লগতে নিজৰ নিজৰ নাম ব্যক্তিগত নাম্বাৰবিলাকো তাতে দেখুৱাব। গতিকে এইখিনি আছিল আপোনালোকে জনাবলগীয়া, এইবাৰ ৰিজাল্টত কাট অফ পাব আপোনালোকে সকলোৱে বিচাৰি থকা, আপোনালোকৰ সকলোৱে আশা পূৰ্ণ হ'ব, আপোনালোকে কিমান মাৰ্ক পাইছে চাব পাৰিব, সকলোৰে আশা পূৰ্ণ হ'ব এবাৰ। গতিকে এইখিনি আছিল আপোনালোকক জনাবলগীয়া। যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকৰ কিবা, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব। এই কাট অফ এইটো কাট অফৰ নটিচখনৰ ওপৰত আপোনালোকে বন্ধুসকলক শ্বেয়াৰ কৰিব, যাতে সকলোৱে জানক কথাখিনি। আৰু চেনেলটো যদি ছাবস্ক্রাইব কৰে তেতিয়ালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। যদি আপোনালোকে ভাল লাগে ভিডিঅ'বিলাক চাই তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব বুলি আশা থাকিল, আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিব। মই ভাবিছোঁ আপোনালোকে ছাবস্ক্রাইব কৰিব, ভাল লাগিব আপোনালোকৰ ভিডিঅ'টো চাই। আৰু যদি ছাবস্ক্রাইব কৰে তেতিয়া নটিফিকেশ্যন অল কৰি থ'ব, যাতে নতুন ভিডিঅ'টো ওলালে আপোনালোকে নটিফিকেশ্যন পাই যায়। গতিকে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ধন্যবাদ।